সমগ্ৰ জাতি জনগোষ্ঠীৰে ভৰপূৰ সভ্য সমাজিত এখনি গাঁও ৰংপুৰ। এই ৰংপুৰ গাঁৱতেই শিশুৰ পৰা কিশোৰলৈকে ডেকাৰ পৰা গাভৰুলৈকে সকলো পুৰুষ নাৰী একত্ৰিত হৈ এখনি সভ্য সমাজ গঢ়াৰ দৃঢ় সংকল্পৰে সুনিপুণভাৱে বসবাস কৰি আৰ্জিত কৰিছিল তেওঁলোকৰ কঠোৰ জীৱন যাপন। সন্মিলিত এই জীৱন যাত্ৰা কুলি কেতেকীৰ বিননিয়ে গছ লতাৰ সুবাসে গাঁওবাসীক আমনি কৰিছিল বহাগী। Mati keterai naga git jengerai Mati keterai naga git jengerai Yo hole mo abila Kati sengar rudali, kati sengar rudali, kati sengar rudali. Aguni sutala, tujhe teri rudali, tujhe teri rudali, tujhe teri rudali. Mahir mukhot ahina, mahir mukhot ahina. Jhanok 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 bajai Jhanok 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 bajai Na jabi mok teri khoi neri mok pakaloi Mitha mitha monti mok mitha ke hori hai Na jabi mok teri khoi neri mok pakaloi Mitha mitha monti mok mitha ke hori hai Nijan jarani pandito Nijan jarani pandito Bohagiyo Oh hauni Bohagiyo Oh hauni Sote goye goye বহাগে পালে ৰংপুৰবাসীৰ আনন্দৰ সীমা নাই। আকাশে বতাহে নামি আহিছে বহাগৰ বতৰ। সকলো ব্যস্ততা কেৱল বিহুৰ আয়োজন। এফালে ঢেঁকীশালৰ থোৰাৰ শব্দ, আনফালে আকৌ তিল পিঠাৰ গোট। এফালে তাঁতৰ শালত শিপিনীয়ে গামোচা, আনফালে আকৌ বিহুৰ আখৰা। ৰংপুৰৰ ৰং মনে ঢোলক মাৰিলে চাপৰ। আইতাকো জনালেগৈ বাপুতি শাহুৰ ৰঙালী বিহুটিৰ খবৰ। ৰঙালী বিহুটিৰ খবৰ। গছে বনে কোমল পাতে ধৰণী খজালে কুলিটিয়ে ডালত বহি বিহু গীত জুৰিলে থাকিব নোৱাৰো ঘৰত বিহুতি আকৌ আহিলে বিহুতি আকৌ আহিলে বিহুতি আকৌ আহিলে
জীয়াই গৈছে পাহৰি ৰাখিব নোৱাৰি আমাৰে বিহুতি আমি গাঁৱলীয়া বিহুৰে বলীয়া বিহুতি খাবতি বুকুৰ মাজত ৰাখি নিদো আইতাৰকে আইতা বিহুতিক ৰাখি মাগৰি আইতা আইতা বিহুতি আকৌ আহিলে আইতা আইতা বিহুতি আকৌ আহিলে গছে বনে কুমত পাতে ধৰণী সজালে কুলিটিয়ে ডালত বহি বিহু গীত জুৰিলে থাকিব নোৱাৰো ঘৰত আইতা বিহুতি আকৌ আহিলে আইতা বিহুতি আকৌ আহিলে আইতা বিহুতি আকৌ আহিলে অতিকৈ চেনেহৰ মুগাৰে মহুৰা তাতো কৈ চেনেহৰ মাকো তাতো কৈ চেনেহৰ বহাগৰ বিহুটি নাপাতি কেনেকৈ বিহুৰ আনন্দত মতলীয়া হৈছিল ৰংপুৰবাসী ঢুলীয়াই কাণত ঢোলটি লৈ নাচনীয় খোপাত কপৌ ফুল গজি বৰ পথাৰৰ বৰ গছৰ তলত জুৰিছিল গৈ এফাকি বিহু নাম মহাত্মা গান্ধীয়ে কৈছিল অসমীয়া নাৰীয়ে তাঁতৰ শালত শপত ৰচিব পাৰে অসমীয়া নাৰীয়ে যেতিয়া বিহুতলীত গৈ হিয়া উজালি নাচে তেতিয়া বহাগ বিহু ঠিক ৰঙীন হৈ পৰে আমারে নাচনী ওই হাজি কাশি আহিলে ওই ততে নাই কি আগা সোণালী কিৰণে ভৰে চাপি মাৰি নৈ কিনাৰৰ জাৰনি যাকে পাতি পাতি বগানো কৈ বগলী উৰে জোৰে পাতি থাকে পাখি মেলি মন যায় উৰা মাৰি যাকে পাতি পাতি বগানো কৈ বগলী উৰে জোৰে পাতি থাকে পাখি মেলি মন যায় উৰা মাৰি তেনেকৈ হাতে মেলি মেলি তেনেকৈ নচাহালি জালি নচুৱাই থাকিব নচুৱাই থাকিব এক নাচনী দিখনো থিয় গৰা এক নাচনী সঁচাই তুমি ধুনীয়া এক নাচনী দিখনো থিয় গৰা এক নাচনী সঁচাই তুমি ধুনীয়া ওই হৰিণী নয়নী আছে কি মোহিনী এক নাচনী চালে এনো চাই থাকিব চালে এনো চাই থাকিব চালে এনো চাই থাকিব চালে এনো চাই থাকিব Rangalibi,
ধৰি ৰংপুৰবাসীয়ে একাগ্ৰতাৰে মিলিজুলি গঢ় দিছিল এখনি সভ্য সমাজিত গাঁও। হঠাৎ গাঁওখনলৈ যেন এক কলংক নামি আহিল। ভৰি দিলে আৰ্তনাদে, চাৰিওফালে যেন নিজান হৈ ৰল। নাৰী, তুমি নাৰী, নাৰী তুমি, সপোন দেখাৰ সাহস ক'ত পালা? শুকুলা ঘোঁৰাত ৰাজকোঁৱৰ আহিব, লৈ যাব তোমাক তৰাৰ দিশলৈ, চুমাৰি উপচাব তোমাৰ যৌৱন। পাহৰি নাযাবা, সেইবোৰ কাহিনীহে। তোমাৰ আয়ে নিচুকাইছিল তোমাক। ইমান আলসুৱা তুমি? নহ'ব, তোমাৰ আগত আছে সীমাহীন ধুমুহা। ৰ'দত পুৰিবলৈ শিকা, বৰষুণত তিতিবলৈ শিকা। পাহৰি নাযাবা, তোমাৰ হাততে আছে সৃষ্টিৰ বীজ। কান্দিছা? একো লাভ নাই, তোমাৰ চকুলোৰ কোনো দাম নাই, কাৰণ তুমি নাৰী, নাৰী তুমি। তুমি সাহসী হ'বলৈ শিকা, ত্যাগী হ'বলৈ শিকা, বুকুৰ মঙহ বিলাবলৈ শিকা। পাহৰি নাযাবা, মৰম তোমাৰ বাবে মাথো মৰিচিকা। অভিমান কৰিছা? একো লাভ নাই, তেওঁ চকুত চকুত হ'লেই পলকতে মৰহিব তোমাৰ অভিমান, কাৰণ তুমি নাৰী, নাৰী তুমি। অভিমানী হ'বলৈ তুমি শিকাই নাই। মই নাৰী, যিদিনা মোৰ জন্ম হৈছিল বহু বিষণ্ণ হৈছিল, যিদিনা মোৰ ডাঙৰ হৈছিল কিছু লোকৰ দৃষ্টি মোৰ শৰীৰৰ খনাপনাত নিবদ্ধ হৈছিল, মোৰ প্ৰতিবাদী কণ্ঠ চেপি ৰাখিছিল, মোৰ হাত দুখন বান্ধি ৰাখিছিল, আৰু তেনেকৈয়ে মই পূৰণ হৈছিল। ৰাতি আন্ধাৰৰ সুযোগ লৈছিল বহুজন, মোৰ হৃদয় ক্লান্ত হৈ পৰিছিল, এটি চিঞৰ মাৰিছিল, আৰু শব্দটো কেৱল মোৰ মাজতহে প্ৰতিধ্বনিত হৈছিল। মই জালবোৰ খালি চিৰাচিৰ কৰিব খুজিছিল, আৰু সিহঁতে মোৰ শৰীৰ ফালি চিৰাচিৰ কৰিব, মোৰ মন ভাঙি দুটুকুৰা কৰিব, মোক নিয়মৰ মাজত সোমাই থলে। মই ওলাব খোজোতে বাটত কাঁইতে বিন্ধিলে,
নাৰী হ'ব খোজো। মোৰ প্ৰতিবাদী সত্তাক জাগৃত কৰিব খোজো হেজাৰ ৰুদ্ধ কণ্ঠ। হাতে হাত ধৰি আগুৱাব খোজো নাৰীৰ মুক্ত কণ্ঠ। অলপ শান্তি দিয়া, অলপ মৰম দিয়া, অলপ জিৰণি দিয়া, সপোন চুব দিয়া, অলপ শান্তি দিয়া, অলপ মৰম দিয়া, অলপ জিৰণি দিয়া, সপোন চুব দিয়া। যুগে যুগে আমি লাঞ্ছিতা, আমি প্ৰতাৰিতা, আমি ধৰ্ষিতা। আজিও যে আমাৰ আপোনাই শান্তিৰে শুব পৰা নাই, শান্তিৰে শুব পৰা নাই, শান্তিৰে শুব পৰা নাই। নাৰীবোৰ মৰি যায়। তামাতুৰৰ মুখৰ তৃপ্তি হোৱাতকৈ নাৰীবোৰ মৰি যায়। এৰি দে নিজক। শালীনতাৰ পৰিণতি ধৰ্ষণ হোৱাতকৈ নাৰীবোৰ মৰি যায়। আনে মৰাৰ আগত নিজক মাৰি দে। যদি তাকেই নোৱাৰ, হাত দিওঁতেই হাত ভাঙি, মুখ লগাওঁতেই হানি কচি হত্যা কৰ সিহঁতক। আৰু কি কিমান জ্বলি কিমান মৰি, তাতকৈ মা জুইৰ লগত জুই হ, ধুমুহাৰ লগত হ ধুমুহা। যিয়েই নহওক কিয় শক্তিশালী হ। যদি তাকেই নোৱাৰ, নিজকে হত্যা কৰ। প্ৰতিবাদে কি দিব? প্ৰতিবাদে বাতৰি কাকতৰ পৃষ্ঠাহে শুৱনি কৰিব। তাতকৈ ৰসাতলে যা কাহ পুৰুষত, নাৰীৰ গৰ্ভৰে পৃথিৱীলৈ অহা তহঁত নাৰীকেই ভোগৰ সামগ্ৰী কৰা। তহঁতবোৰ নাৰীৰ হাততেই ধ্বংস হ। হেৰৌ ৰজাঘৰীয়া, নোৱাৰে যদি এৰি দিয়ক আমালৈ সিহঁতৰ তেজেৰে ফাকু খেলো। হেৰৌ কোন পথ আছ, ওলাই আহ, ওলাই আহ। এই দানৱ ৰূপী মনুষ্য ফাঁচী কাঠত তুলক। ফাঁচী কাঠত তুলক। হে শান্ত সমাজ, সমাজত নাৰীৰ স্থান কি? নাৰীৰ স্থান পুৰুষৰ ভৰিৰ তলুৱাত নে হৃদয়ত? নাৰী পুৰুষৰ ভৰিৰ জোতা কান্ধত কান্ধ মিলাই, খোজত খোজ মিলাই আগুৱাই যোৱা সহযাত্ৰী। ভাৰত মাতা বুলি আমি সগৌৰৱে কওঁ, কিন্তু ভাৰতত মা বাই ভনী আজি সুৰক্ষিত নহয়। আমাৰ সপোনবোৰৰ জানো একো মূল্য নাই? কিয় বঞ্চিত কৰা হৈছে আমাক আমাৰ অধিকাৰৰ পৰা? আমি হাতযোৰ কৰি কাতৰেৰে কওঁ, আমাৰ সপোন, আমাৰ ভৱিষ্যত, আমাৰ জীৱনৰ হেঁপাহবোৰক হত্যা নকৰিব। আমি জীয়াই থাকিব বিচাৰো। আমাক জীয়াই থাকিবলৈ দিয়ক, জীয়াই থাকিবলৈ দিয়ক। হে নীৰৱ দৰ্শক, ওলাই অহা দলে বলে সেই কাপুৰুষবোৰক শাস্তি বিহিবলৈ। তুমি এই নতুন পুৰুষ, তুমি এই নতুন নাৰী। অনাগত দিনবোৰত তুমিয়েই প্ৰহৰী। তুমিয়েই যদি শান্ত থকা, তেন্তে আমাৰ মাতৃ ভাই ভনী সুৰক্ষিত হ'বনে? ভাবিছোৱা, এবাৰ মাথো ভাবিছোৱা। তুমি নতুন পুৰুষ, তুমি নতুন নারী, অনাগত দিনত জাগ্রত প্রহরী। কেঁচা জীবন সুতক চিন্তন কৰি সজাবা সমাজ নিজাতেৰে গঢ়ি। এধাৰ গলি তালোক বৰষাৰ ঢালিবা তুমি উচ্ছল বাৰী। তুমি নতুন পুৰুষ, তুমি নতুন নারী, অনাগত দিনৰ জাগ্ৰত প্রহরী। সঁচাকৈ অনিন্দ সুন্দৰ। মই নিত্যান্ত